নমস্কাৰ বন্ধুসকল, যদি আপোনালোকৰ ভোটাৰ কাৰ্ড হেৰাই গৈছে বা ভোটাৰ কাৰ্ড ডেমেজ হৈ গৈছে, কিবা প্ৰকাৰে নষ্ট হৈ গৈছে, তেনেহ'লে কিন্তু আপুনি নতুন ভোটাৰ আই ডিৰ কাৰণে আবেদন কৰিব পাৰিব আৰু সেইটো মাত্ৰ 25 টকাত কিন্তু আপোনাৰ ঘৰত লৈ আহিব। কিন্তু কেনেকৈ আপুনি আবেদন কৰিব বা কি কি ডকুমেণ্টছ দিব লাগিব বা কেনেধৰণে এপ্লাই কৰিব লাগিব, এইটো যে আপোনালোকৰ মাজত আলোচনা কৰিম। গতিকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিব আৰু যদি প্ৰথমবাৰ চাই আছে লাইক কৰাৰ লগতে চেনেলটোত আপুনি ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰিব যাতে মই যেতিয়াই এনেধৰণৰ ভিডিঅ' আপলোড কৰোঁ তাৰ নটিফিকেশ্যনবোৰ আপোনালোকে সকলোতকৈ আগত পায়। এতিয়া আপোনালোকে যদি ইয়াৰ কাৰণে আপোনালোকৰ নতুন ভোটাৰ আই ডি কাৰ্ডৰ কাৰণে বা যদি আপোনাৰ নষ্ট হৈ যোৱা ভোটাৰ আই ডি কাৰ্ডৰ কাৰণে আবেদন কৰিব বিচাৰে, তেনেহ'লে কিন্তু আপোনালোকে প্ৰথমতে গুগল বা ক্ৰম ব্ৰাউজাৰ অ'পেন কৰিব লাগিব। তাৰপাছত আপোনালোকে NVSP ইয়াত আপোনালোকে নেশ্যনেল ভোটাৰ ছাৰ্ভিচ পৰ্টেল .in-ত আপোনালোকে লগ ইন হৈ ল'ব লাগিব আৰু এই যিটো লিংক আপোনালোকে দেখা পাইছে এই লিংকটো কিন্তু মই ডেছক্ৰিপশ্যনতো দি দিম। তো ডেছক্ৰিপশ্যনত ক্লিক কৰাৰ লগে লগে এই পেজটোত আপোনালোকে ডাইৰেক্ট আহিব। অহাৰ পাছত ইয়াত চাওক লিখা আছে ভোটাৰ পৰ্টেল, ইয়াত বিটা বুলি ইয়াত লিখা আছে আৰু ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াৰ ফালৰ পৰা এইটো নতুন অপশ্যন ইয়াত খোল খাইছে। তো আপুনি প্ৰথমতে যদি নতুন আপোনাৰ ভোটাৰ আই ডিৰ কাৰণে এপ্লাই কৰিব বিচাৰে তেনেহ'লে কিন্তু ইয়াত আপোনাৰ যাব লাগিব এইটোত ভোটাৰ পৰ্টেলত। আৰু লগতে যদি আপোনালোকৰ ডেমেজ হৈছে তেনেহ'লে কিন্তু ইয়াতে আপুনি গৈ আবেদন কৰিব পাৰিব। আৰু যদি আপুনি এঠাইত আছে বৰ্তমান যোনখন ঠাইত আছে, যদি আপোনালোকৰ সেইখন ঠাইত ভোট নাই অন্য ঠাইত আছে, তাৰ পৰা কিন্তু আপুনি ইয়াত ট্ৰান্সফাৰো কৰিব পাৰিব। তাৰ বাবে আপুনি ইয়াত লিখা আছে ভোটাৰ পৰ্টেল, ইয়াত আপুনি ক্লিক কৰিব। যেতিয়া ক্লিক কৰিব তেতিয়া আপোনাৰ সন্মুখত এটা নতুন পেজ অ'পেন হ'ব আৰু তাৰপাছত আপোনালোকে কি কৰিব, কেনেকৈ কি কৰিব, এইটো যে আপোনালোকৰ মাজত আজি আলোচনা কৰিম এই ভিডিঅ'টোত। গতিকে আপোনালোকৰ বাবে সকলোৰে পৰা কিন্তু এই কথাটো জনা খুব দৰকাৰ আৰু আপোনালোকে মোবাইলৰ জৰিয়তে কিন্তু এইখিনি কাম অতি সহজতে আপোনালোকে সম্পূৰ্ণ কৰিব পাৰিব। ইয়াত আপুনি ক্লিক কৰাৰ লগে লগে ভোটাৰ পৰ্টেল .eci.gov.in ইয়াত লগ ইন হৈ ল'ব। তাৰপাছত আপোনালোকে ইয়াত চাওক লিখা আছে লগ ইন ডোণ্ট হেভ এন একাউণ্ট। আপোনালোকে প্ৰথমবাৰ যদি ইয়াত আহে তেনেহ'লে আপোনালোকৰ একাউণ্ট নাথাকিব। ইয়াত দিছে মোবাইল নাম্বাৰ বা ইমেইল আই ডি বা ভোটাৰ আই ডি নাম্বাৰ, পাছত আপোনালোকে প্ৰথমতে এটা একাউণ্ট ক্ৰিয়েট কৰিব লাগিব। তাৰ বাবে আপোনাৰ ওপৰত লিখা আছে চাওক ক্ৰিয়েট এন একাউণ্ট, ইয়াত আপুনি ক্লিক কৰি দিব। যেতিয়া ক্ৰিয়েট এন একাউণ্টৰ ওপৰত ক্লিক কৰিব তেতিয়া এনেধৰণৰ পেজ অ'পেন হ'ব। তাৰপাছত ইয়াত আপোনালোকে কি কৰিব লাগিব, দিয়া আছে প্ৰথম ৰেজিষ্টাৰ ইউৰ চেল্ফ বাই ইণ্টাৰিং ইমেইল আই ডি। তো আপোনালোকে ইমেইল আই ডিটো ইয়াত ইণ্টাৰিং কৰিব পাৰিব। ইয়াৰ পৰা জিমেইল দিয়া আছে, জিমেইলত ক্লিক কৰি আপোনালোকে যোনটো ইমেইলৰ জৰিয়তে ইণ্টাৰ কৰিব বিচাৰে সেইটো আপোনালোকে ইয়াৰ পৰা ছিলেক্ট কৰি দিব। মই ইয়াত ইমেইলত ক্লিক কৰিছোঁ। ইমেইলত ক্লিক কৰাৰ লগে লগে আপোনাৰ এইটো ইমেইল আই ডি যিকেইটা ইমেইল আই ডি আছে আপোনাৰ সেইকেইটা শ্ব' কৰিব। ইয়াৰ পৰা আপুনি কোনটোৰ জৰিয়তে কৰিব বিচাৰে, আপুনি লগ ইন কৰিব বিচাৰে সেইটো আপুনি ইয়াৰ পৰা ছিলেক্ট কৰি দিব। তো মই সেইটো ইয়াত ছিলেক্ট কৰি দিছোঁ, ঠিক আছে, এটা ছিলেক্ট কৰি দিছোঁ। আৰু যেতিয়া আপোনালোকে জিমেইলত ক্লিক কৰিব, জিমেইল আপোনালোকে লিখি যেতিয়া এনেকৈ আহিব, তাৰপাছত ইয়াত লিখা আছে কংগ্ৰেচুলেশ্যনছ, ইউ হেভ বিন ছাকচেছফুলি ৰেজিষ্টাৰ্ড উইথ দ্য নেশ্যনেল ভোটাৰ ছাৰ্ভিচ পৰ্টেল, প্লিজ কমপ্লিট ইউৰ প্ৰফাইল ইন নেক্সট ষ্টেপ এণ্ড এভেল ভোটাৰ ছাৰ্ভিচ, ঠিক আছে। তো আপুনি ইয়াত টাৰ্ম এণ্ড কণ্ডিশ্যনৰ ওপৰত এটা টিকমাৰ বহাই দিব। বহাই দিয়াৰ পাছত ইয়াত ৱেলকাম দিয়া আছে, ৱেলকামত আপুনি ক্লিক কৰিব। যেতিয়া ৱেলকামত ক্লিক কৰিব তেতিয়া এটা নতুন পেজ পুনৰবাৰ অ'পেন হ'ব। যেতিয়া আপুনি ৱেলকামত ক্লিক কৰিব, ৱেলকামত ক্লিক কৰাৰ লগে লগে আপোনালোকে এনেকুৱা ধৰণৰ এটা পেজ দেখা পাব। তাৰপাছত আপোনালোকে প্ৰথমতে কি কৰিব, ইয়োৰ প্ৰফাইল ডিটেইলছ আপোনালোকে প্ৰথমতে ইয়াত আপোনালোকৰ নামটো দিব লাগিব। তাৰপাছত আপোনালোকে ইয়াত চাৰ নামটো, আপোনালোকৰ যিটো টাইটেল সেইটো আপোনালোকে যদি আছে সেইটো দিলেই হ'ল। তো এতিয়া মই দি আছোঁ, এতিয়া ফৰ এক্সাম্পল হিচাপে যিটো নাম দিব লাগে নামটো দিছোঁ, তাৰপাছত টাইটেলটো দিছোঁ, তাৰপাছত ইয়াৰ পৰা আপোনালোকে ষ্টেটটো ছিলেক্ট কৰিব লাগিব, তাৰপাছত ইয়াৰ পৰা জেণ্ডাৰটো ছিলেক্ট কৰিব লাগিব, যিটো আপুনি ছিলেক্ট কৰিছে সেইটো কি মেল নে ফিমেল, তো আপোনালোকে ইয়াৰ পৰা ছিলেক্ট কৰিব। তাৰপাছত ইয়াত লিখা আছে ছাবমিট, তো আপুনি ছাবমিটত ক্লিক কৰি দিব। যেতিয়া ছাবমিটত ক্লিক কৰিব অকণমান ৱেইট কৰিব লাগিব। ৱেইট কৰাৰ পাছত ইয়াত দেখুৱাইছে প্লিজ ৱেইট বুলি। তাৰপাছত আপোনালোকৰ সন্মুখত এই পেজটো অ'পেন হৈ যাব। এতিয়া আপোনালোকৰ কথা হৈছে যে আপুনি নতুন ভোটাৰ যিসকলে নতুনকৈ ভোট দিব বা নতুন নাম উঠাব তেওঁলোকৰ কাৰণে আপোনালোকে ইয়াত লিখা আছে নিউ ভোটাৰ ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰিব, বা যদি আপোনালোকৰ ভোটাৰ কাৰ্ডত আপোনালোকৰ নামৰ কিবা খেলিমেলি আছে বা আপোনালোকৰ নামৰ ভুল আছে বা আপুনি কাৰেকশ্যন কৰিব তেনেহ'লে কিন্তু আপোনালোকে আপোনালোকৰ ভোটাৰ কাৰ্ডৰ নাম বা ডেট অফ বাৰ্থ বা যিকোনো আপোনালোকে ইয়াৰ পৰা উপাধি আপোনালোকে কাৰেকশ্যন কৰিব পাৰিব। আৰু লগতে শ্বিফ্ট টু আধাৰ প্লেচ, যদি আপোনালোকে বৰ্তমান যিখন ঠাইত আছে আপুনি সেইখন ঠাইত যদি ভোটাৰ নাম আপোনালোকৰ নাই অন্য ঠাইত আছে তেনেহ'লে তাৰ পৰা আপোনালোকে যদি এই ঠাইলৈ আনিব বিচাৰে তেনেহ'লে শ্বিফ্ট টু আধাৰ
replace ইয়াত আপুনি ক্লিক কৰি এপ্লাই কৰিব লাগিব তাৰ পাছত এতিয়া আপোনালোকক মই দেখুৱাম যে replacement of voter card মানে আপোনালোকৰ যদি voter card হেৰাই গৈছে বা ডেমেজ হৈ গৈছে কিবা প্ৰকাৰে নষ্ট হৈ গৈছে তেনহলে আপোনালোকে ইয়াৰ বাবে replacement of voter ID card কৰিব পাৰিব আহিব পাৰিব আৰু লগতে 25 টকা এটা আপোনালোকৰ দিব লাগিব তো ইয়াত আপোনালোকে ক্লিক কৰিব তো আপোনালোকৰ যদি এতিয়া প্ৰশ্ন হৈছে নতুন voter card কেনেকৈ আবেদন কৰিব যদি আপোনালোকে এই বিষয়ে যদি জানিব বিচাৰে তেনহলে কমেন্ট কৰিব কমেন্ট কৰিলে আপোনালোকৰ ওপৰত আপোনালোকৰ এই কথাৰ ওপৰত ভিডিঅ' বনাম ঠিক আছে আৰু যদি আপোনালোকে কাৰেকচন কৰিব বিচাৰে তেনহলে কমেন্ট কৰিব যে মই কাৰেকচন কৰিব বিচাৰো তেনহলে মই কাৰেকচনৰ ভিডিঅ' বনাম আৰু যদি অন্য ঠাইত আপোনালোক অন্য ঠাইৰ পৰা নিজৰ বৰ্তমান জট আছে তাত আপুনি ভোটাৰ নামটো আপোনালোকে তাৰ পৰা আপোনাক ট্ৰান্সফাৰ কৰিব বিচাৰে তেনহলে কিন্তু আপুনি ইয়াৰ ওপৰত কমেন্ট কৰিলে মই বনাম এতিয়া ৰিপ্লেচমেণ্ট অফ ভোটাৰ আইডি কাৰ্ড ইয়াত আপুনি ক্লিক কৰি দিব ক্লিক কৰাৰ লগে লগে আপুনি যিটো ডেমেজ বা নাই হেৰাই যোৱা সেই ভোটাৰ আইডি কাৰ্ড আপুনি পুনৰবাৰ আবেদন কৰিব পাৰিব আৰু সেইটো আপোনালোকে কেনেকৈ পাব এতিয়া চাওক ইয়াত আপুনি যাৰ নামটো লিখিব সেইজনৰ নাম কিন্তু ইয়াত দেখা পাব আৰু লগতে ইয়াত আপোনালোকে তলত দেখা পাইছে লেটছ গো তো ইয়াত আপুনি লেটছ গোৰ ওপৰত এটা ক্লিক কৰি দিব ঠিক আছে ক্লিক কৰাৰ লগে লগে আপোনালোকে দেখা পাব এটা নতুন পেজ পুনৰবাৰ অপেন হৈ যাব তো আপোনালোকক মই যেনেকৈ দেখুৱাইছোঁ তেনেকৈ আপোনালোকে কৰিব আৰু যদি ছাৰ্ভাৰৰ প্ৰব্লেম হয় তেনেহ'লে আপোনালোকে পুনৰবাৰ ট্ৰাই কৰিব এতিয়া ইয়াত লিখা আছে ডু ইউ অলৰেডি হেভ আধাৰ আই ডি কাৰ্ড যদি আপোনালোকে আধাৰ আই ডি কাৰ্ড যাৰ যাৰ হেৰাই গৈছে আধাৰ কাৰ্ড আপোনালোকৰ ভোটাৰ আই ডি কাৰ্ড যাৰ যাৰ হেৰাই গৈছে তেওঁলোকৰ নিশ্চয় তেওঁলোকৰ আধাৰ ভোটাৰ আই ডি কাৰ্ড আছে নাম্বাৰ আছে তো ইয়াত আপোনালোকে তলৰটোত য়েছ আই হেভ ভোটাৰ আই ডি কাৰ্ড তো আপোনালোকে ভোটাৰ আই ডি কাৰ্ড নাম্বাৰটো আপোনালোকে ইয়াত মাৰি দিব ঠিক আছে ইয়াত আপোনালোকে এছ দিব তাৰপাছত তলত আপোনালোকে ইয়াত লিখা আছে প্লিজ ইণ্টাৰ ইউৰ ভোটাৰ আই ডি কাৰ্ড ভোটাৰ আই ডি নাম্বাৰ ইয়াত আপোনালোকে নাম্বাৰটো মাৰি দিব এতিয়া মই নাম্বাৰটো মাৰি আপোনালোকক দেখুৱাই এতিয়া মই মোৰ ভোটাৰ আই ডি কাৰ্ড যিটো মই কাৰেকচন কৰিম সেইটো লিখি দিছোঁ লিখাৰ পাছত ইয়াত আপোনালোকে দেখা পাইছে পেজ ডিটেইলছ ইয়াত আপুনি পেজ ডিটেইলছটো কৰি ল'ব ঠিক আছে পেজলৈ আহি যাব ঠিক আছে ইয়াত নতুনকৈ অপেন হৈছে আৰু ইয়াত আপোনালোকৰ সম্পূৰ্ণ দিয়া আছে ৰেকৰ্ড ফাউণ্ড যি হৈছে আপোনালোকৰ পিতৃ মাতৃ ক'ত আপুনি বয়স কিমান সেই সকলোবোৰ কিন্তু সম্পূৰ্ণৰূপে আপুনি ভোট ক'ত দিয়ে সেইটো কিন্তু আহি যাব ঠিক আছে সম্পূৰ্ণ আহি যাব তাৰপাছত ইয়াত আপোনালোকে লিখিব লাগিব ইয়াত কণ্টিনিউ ফৰ ৰিপ্লেচমেণ্ট অফ ভোটাৰ আই ডি কাৰ্ড ইয়াত আপুনি এটা টিক মাৰ্ক বহাই দিব ঠিক আছে ইয়াত টিক মাৰ্ক এটা বহাই দিব তাৰপাছত তলত চাওক লিখা আছে কণ্টিনিউ তো আপোনালোকে ইয়াত কণ্টিনিউত ক্লিক কৰিব যেতিয়া কণ্টিনিউত ক্লিক কৰিব পুনৰবাৰ প্লিজ ৱাইট দেখুৱাই আছে অকণমান সময় আপোনালোকে আপোনালোকৰ ল'ব তাৰপাছত ইয়াত আপোনালোকে কি কৰিব লাগিব ইউ নীড টু আপডেট ইউৰ মোবাইল নাম্বাৰ আপোনালোকে বৰ্তমান যিটো মোবাইল নাম্বাৰ আপোনালোকৰ লগত আছে সেই মোবাইল নাম্বাৰ এটা মাৰিব তাত এটা অ' টি পি আহিব সেইটো আপোনাৰ ভেৰিফাই কৰিব লাগিব ঠিক আছে ইয়াত মই দেখুৱাই আছোঁ এতিয়া মই 10টা সংখ্যাৰ ডিজিট মোবাইল নাম্বাৰটো মাৰি দিছোঁ তাৰপাছত চেণ্ড অ' টি পি আছে চেণ্ড অ' টি পিত আপোনাৰ ক্লিক কৰিব লাগিব তাৰপাছত আপোনাৰ সেই যিটো মোবাইল নাম্বাৰ দিছে সেই মোবাইল নাম্বাৰত এটা অ' টি পি আহিব যিটো অ' টি পি এক ঘণ্টাৰ ভিতৰত আহিব এক মিনিটৰ ভিতৰত আহিব অ' টি পি আহি গৈছে তাৰপাছত আপোনালোকে কি কৰিব অ' টি পিটো আপোনালোকে ইয়াৰ পৰা কপি কৰি ল'ব ঠিক আছে এতিয়া মই মাৰি দিছোঁ তাৰপাছত ইয়াত আপোনালোকে এক মিনিটৰ ভিতৰত কৰিব লাগিব তাৰপাছত তলত ভেৰিফাই দিয়া আছে ভেৰিফাইত আপোনালোকে ক্লিক কৰিব তাৰপাছত ইয়াত ভেৰিফাইড হৈ গৈছে তাৰপাছত ইণ্টাৰ ইউৰ ৰিজন হিয়াৰ মানে আপোনালোকে কিয় ইয়াত আপোনালোকে কিয় ৰিপ্লেচমেণ্ট কৰিব বিচাৰিছে মানে আপোনালোকে কি কাৰণে কোনটো কাৰণত আপোনালোকে ইয়াত দিব লাগিব যে আপোনালোকে ভোটাৰ আই ডি কাৰ্ড আপোনালোকে হেৰুৱাইছে বা আপোনালোকৰ ডেমেজ হৈ গৈছে তো ইয়াত মই দিম যে আই লষ্ট মাই ভোটাৰ আই ডি কাৰ্ড ঠিক আছে ইয়াত দিছোঁ আই লষ্ট মাই ভোটাৰ আই ডি কাৰ্ড মই ভোটাৰ আই ডি কাৰ্ড হেৰুৱাইছোঁ তো সেইটো কাৰণে মই ইয়াত এটা চিম্পলি লিখি দিছোঁ আপোনালোকৰ ৰিজনটো তেনেকৈ লিখি দিব তাৰপাছত ইয়াত তলত লিখা আছে ছেভ এণ্ড কণ্টিনিউ তো আপোনালোকে ছেভ এণ্ড কণ্টিনিউত আপুনি ক্লিক কৰিব ছেভ এণ্ড কণ্টিনিউত যেতিয়া ক্লিক কৰিব তেতিয়া আপোনাৰ সন্মুখত আৰু এটা অপশ্যন ইয়াত দেখা পাইছে চ'চ অপশ্যনটো কালেক্ট ভোটাৰ আই ডি কাৰ্ড মানে আপুনি ভোটাৰ আই ডি কাৰ্ড কিহৰ জৰিয়তে পাব বিচাৰে প্ৰথমতে লিখা আছে ইয়াত চাওক আই উইল কালেক্ট ভোটাৰ আই ডি কাৰ্ড ফ্ৰম বি আৰ চি বা চি এছ চি আপোনালোকে চি এছ চিৰ পৰা কালেক্ট কৰিব বিচাৰে নেকি যেতিয়া ভোটাৰ আই ডি কাৰ্ড আপোনালোকৰ ঘৰত আহিব আৰু দুই নম্বৰত লিখা আছে আই উইচ টু ৰিচিভ মাই ভোটাৰ আই ডি কাৰ্ড বাই পষ্ট মানে আপোনালোকে পোষ্ট অফিচৰ জৰিয়তে পাব বিচাৰে নেকি পোষ্ট অফিচত আপোনালোকৰ ভোটাৰ আই ডি কাৰ্ড আহি যাব যদি আপুনি দুই নম্বৰত ছিলেক্ট কৰে ঠিক আছে আৰু যদি তিনি নম্বৰত ছিলেক্ট কৰে আই উইল কালেক্ট ভোটাৰ আই ডি কাৰ্ড ফ্ৰম বি এল অ' মানে বি এল অ'ৰ পৰা যদি আপোনালোকে মানে কালেক্ট কৰিব বিচাৰে
তেনহলে কিন্তু বিএলৰ পৰা কালি কৰিব বিচাৰিলে তলৰটোত ক্লিক কৰিব মই যেতিয়া পোষ্ট অফিচৰ জৰিয়তে কালি কৰিম পোষ্ট অফিচত আহিব মোৰ এই ভোটাৰ আইডি কাৰ্ড তো মই ইয়াত মাজৰটোত মই ক্লিক কৰি দিছো আই উইছ টু ৰিসিভ মাই ভোটাৰ আইডি কাৰ্ড বাই পোষ্ট পোষ্ট অফিচৰ জৰিয়তে মই পাব বিচাৰো ঠিক আছে তাৰ পাছত তলত পুনৰবাৰ আপোনালোকে সেভ এণ্ড কণ্টিনিউত ক্লিক কৰিব যেতিয়া সেভ এণ্ড কণ্টিনিউত ক্লিক কৰিব তেতিয়া আপোনালোকৰ সন্মুখত আৰু এটা পেজ অপেন হ'ব ইয়াত লিখা আছে ছিলেক্ট পেমেণ্ট মোড তো আপোনালোকে পেমেণ্ট মোডটো কৰিব লাগিব ইয়াত পেমেণ্ট মোডটো কৰিলে কি হয় ইয়াত অফলাইন দেখুৱাই আছে মানে আপোনালোকৰ ঘৰত যেতিয়া নেকি এইখিনি লৈ আহিব যেতিয়া আপোনাৰ ভোটাৰ আই ডি কাৰ্ড ঘৰত বাই পোষ্টৰ জৰিয়তে আহিব পোষ্ট অফিচত আহিব তেতিয়া আপোনাক কল কৰা হ'ব বা আপোনালোকক মতা হ'ব যে আপোনাৰ যিটো আপোনালোকে অৰ্ডাৰ কৰিছিল যিটো লষ্টৰ কাৰণে আপোনালোকে হেৰুৱাইছে ভোটাৰ আই ডি কাৰ্ড সেই ভোটাৰ আই ডি কাৰ্ড আপোনালোকৰ আহিছে তো আপুনি যেতিয়া নেকি পোষ্ট অফিচত যাব ভোটাৰ আই ডি কাৰ্ড আনিবৰ কাৰণে তেতিয়া কিন্তু আপোনালোকে তাত 25 টকা এটা দিব লাগিব তেওঁলোকৰ খৰচ ঠিক আছে ইয়াত অনলাইনত এতিয়ালৈকে অহা নাই তো অফলাইনত আহিছে ঠিক আছে তো আপুনি কি কৰিব কণ্টিনিউত ক্লিক কৰিব কণ্টিনিউত যেতিয়া আপুনি ক্লিক কৰিব তেতিয়া আপোনাৰ সন্মুখত আৰু এটা পেজ ইয়াত আৰু ইয়াত লোডিং হৈ আছে লোডিং হোৱাৰ পাছত আপোনালোকক দেখুৱাইছোঁ কি আহে এতিয়া ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াৰ ফালৰ পৰা এনেক চেয়াৰ ইয়াত আপোনালোকে সম্পূৰ্ণ আপোনালোকে কি কি দিছে আপোনালোকৰ ডকুমেণ্টছ সম্পূৰ্ণ কিন্তু ইয়াত আহি যাব ঠিক আছে অহাৰ পাছত আপোনালোকে কি কৰিব লাগিব ছাবমিট আছে ছাবমিটত আপোনালোকে ইয়াত ক্লিক কৰি দিব পাৰিব ঠিক আছে আপোনালোকে ওপৰত কি কি ছিলেক্ট কৰিছে সকলো কিন্তু তাত ছিলেক্ট কৰিব এতিয়া আপোনালোকে ছাবমিট কৰিব লাগিব ছাবমিট কৰাৰ পাছত আপোনালোকৰ এটা ৰেফাৰেঞ্চ নাম্বাৰ আহিব যিটো ৰেফাৰেঞ্চৰ জৰিয়তে আপোনালোকে ট্ৰেক কৰিব পাৰিব ইয়াত ওপৰত আপোনালোকে চাওক আপোনালোকৰ ৰেফাৰেঞ্চ নাম্বাৰ বা আপোনাৰ যিটো ৰেফাৰেঞ্চ নাম্বাৰ সেইটো আহি গৈছে ইয়াত চাওক ৰেফাৰেঞ্চ নাম্বাৰ দি আছে মই ইয়াৰ পৰা স্ক্ৰীনশ্বট এটা মাৰি লৈছোঁ ঠিক আছে তো এই ৰেফাৰেঞ্চ নাম্বাৰটো আপোনালোকৰ দৰকাৰ হ'ব ইয়াত চাওক লিখা আছে মই ইয়াৰ পৰা কপি কৰি লৈছোঁ বা মই ছেভ কৰি থৈ দিছোঁ ঠিক আছে এতিয়া আপোনালোকে ৰেফাৰেঞ্চ নাম্বাৰটো পোৱাৰ পাছত আপোনালোকে কি কৰিব আৰু এটা কথা আপোনালোকৰ জানিব লাগিব যে আপোনালোকে এটা ইমেইল লগইন হৈ এটা এজনৰহে কৰিব পাৰিব ইয়াত চাওক লিখা আছে মই বেলেগ এজনক কৰিব বিচাৰিছোঁ কিন্তু হোৱা নাই ইয়াত ইউ আৰ নট এলাউড টু ফিল আনাডাৰ ফৰ্ম মানে আপোনালোকে এটা ইমেইলৰ জৰিয়তে এজনৰহে আপোনালোকে কাৰেকশ্যন কৰক বা আপোনালোকে ৰিপ্লেচমেণ্ট কৰক এটাহে কৰিব পাৰিব এজনৰ ওপৰত এটা ইমেইল আই ডি লগইন হৈ আপোনালোকে কৰিব পাৰিব ঠিক আছে এতিয়া আপোনালোকে ইয়াত ৰেফাৰেঞ্চ নাম্বাৰটো দিয়া আছে ইয়াৰ জৰিয়তে আপোনালোকে ট্ৰেক কৰিব পাৰে ইয়াৰ উপৰিও আপোনালোকে কি কৰিব পাৰিব ইয়াত ৰিপ্লেচমেণ্ট কৰাৰ উপৰিও আপোনালোকে তলত চাওক এটা অপশ্যন দিয়া আছে টোল ফ্ৰী নাম্বাৰ দিয়া আছে 1950 হেল্পলাইন নাম্বাৰ ইয়াৰ জৰিয়তে আপোনালোকে কিন্তু জানিব পাৰিব ইয়াত ওপৰত দিয়া আছে ষ্টেটাছ চেক কৰিব পাৰিব চাৰ্চ ইউ নেম এনৰোলমেণ্ট ৰুলৰ ওপৰত আপোনালোকে ক্লিক কৰিও কিন্তু আপোনালোকে ইয়াত চেক কৰিব পাৰিব ইয়াতো টোল ফ্ৰী নাম্বাৰ দিয়া আছে ওপৰত আপুনি আহিব অহাৰ পাছত ইয়াত লিখা আছে চাওক ট্ৰেক ষ্টেটাছ ইয়াত ট্ৰেক ষ্টেটাছত আপুনি ক্লিক কৰিব ট্ৰেক ষ্টেটাছত ক্লিক কৰাৰ পাছত আপোনালোকে দেখা পাব কমপ্লেইন এণ্ড এপ্লিকেশ্যন এই দুয়োটাৰ পৰা আপোনালোকে এপ্লিকেশ্যনত ক্লিক কৰি তলত ৰেফাৰেঞ্চ নাম্বাৰটো মাৰি ট্ৰেক ইউৰ ষ্টেটাছত ক্লিক কৰি আপোনালোকে চাব পাৰিব